নমস্কাৰ সকলোকে, স্বাগতম জনাইছোঁ নিৰিক নবনীতৰ আন এটা ব্লগলৈ। আজি মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিম এটা ৰেচিপি, আৰু সেই ৰেচিপিটো হৈছে শেৱালি ফুলৰ পাতৰ পকোৰা। নিৰিক হেল্ল' কৈ দিয়া। হেল্ল' ব্লগচোন, ভিডিঅ'টো আৰম্ভ কৰোঁ, চাই থাকক। শেৱালি ফুলৰ পাতৰ পকোৰা বনাবলৈ হ'লে আমাক প্ৰথমতে লাগিব শেৱালি ফুলৰ পাত। পাতকেইখিলা প্ৰথমতে ভালকৈ চাফাকৈ ধুই লওক, মই আগতে ধুই ৰাখিছিলোঁ। তাৰপিছত লাগিব বেচন। এয়া বেচনৰ মই ঘোল বনাই ল'ম এতিয়া। এয়া মই বেচনখিনি লৈ ল'লোঁ, যিমানখিনি লাগে মই সিমানখিনি ল'ম, মই বেছি ইউজ নকৰোঁ কাৰণ মোৰ পাত কম বেছি নহয়। তাৰপিছত ইয়াত মই মিক্স কৰিম পানী, পটককৈ বেছি পানী দি নিদিব কাৰণ বেছি পনীয়া হ'লে নহ'বগৈ। এনেকৈ হাতেৰে লৰাই থাকক, ভালকৈ মিহলি কৰি লওক। বেচন দিব লাগিব, দি ল'লোঁ। বেছি পনীয়াও নহয়, বেছি গোটাও নহয়, এনেকুৱা ধৰণৰ থুপথুপীয়া টাইপৰ অকণমান। মই বেছি নবনাওঁ, যিখিনি দৰকাৰ সেইখিনিকে বনাম মই। এতিয়া মই বেছি গোটা হৈ গ'ল, মই ইয়াতে আৰু অকণমান পানী এড কৰিম। মই অকণমান পানী এড কৰিছোঁ। এনেকৈ মই খোলটো বনাই আছোঁ, তাত মই অকণমান সোৱাদ অনুসৰি নিমখ দি দিছোঁ। এয়া দেখিছেনে, মোৰ খোল প্ৰায় সম্পূৰ্ণ হৈছে, অকণমান কম যেন লাগিছে। আকৌ অকণমান মই বেচন ইয়াতে এড কৰি দিলোঁ। এনেকুৱা কৰি ল'ব, এনেকুৱা বেছি গোটাও, আপোনালোকে জানেই বেছি গোটাও নহয়, বেছি পনীয়াও নহয়, যিটো আমি থুপথুপীয়া টাইপৰ কওঁ সেইটো। এতিয়া মই কেৰাহীটো পাতি দিলোঁ, গৰম হ'বলৈ দি আছোঁ। হৈ গৈছে, মই তাত দিছোঁ, মোৰ কেৰাহী গৰম হৈ গৈছে। এতিয়া মই ইয়াত পাতকেইখিলা দিম, এনেকৈ মই বেচনত জুবুৰিয়াই লৈছোঁ, জুবুৰিয়াই লৈছোঁ। গেছটো কমাই ৰাখিব, নহ'লে জ্বলি যাব পাৰে। এনেকৈ দি দিলোঁ, আকৌ কেইখিলামান দিছোঁ। এয়া দেখিছেনে, ফুলি উঠিছে ধুনীয়াকৈ। এতিয়া মই লুটিয়াই দিম, দেখিছেনে কি ধুনীয়াকৈ ফুলি উঠিছে, দেখিছে কি ধুনীয়াকৈ ফুলি উঠিছে। মই কলিটো দি দিলোঁ, বনাবলৈ তেনেই সহজ, খুব কম সময়ৰ ভিতৰত পটককৈ হৈ যায় আৰু খাবলৈ বহুত সোৱাদ হয়, আৰু বিশেষকৈ শিশুসকলৰ কাৰণে বহুত উপকাৰী হয়। এয়া মোৰ ৰেডি হৈ গ'ল শেৱালি ফুলৰ পাতৰ পকোৰা। নিৰিক, এটা পকোৰা খাই দিয়া, কেনেকুৱা লাগিছে, তিতা লাগিছেনে, টেষ্টি? এয়া আমাৰ নিৰিকে পকোৰা খাই আছে, চাওক ভাল লাগিছে। যদি আপোনালোকৰ বাচ্চাই তিতা খাই বেয়া পায় বা খাব নোখোজে, তেতিয়াহ'লে এনেদৰে বনাই খুৱাব পাৰে।
শেৱালি ফুলৰ পাত পেলুৰ কাৰণে খুবেই উপকাৰী হয়। এই পাত খালে পেলু মৰি যায় আৰু লগতে ই কাহৰ কাৰণেও অতি লাভদায়ক হয়। আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে। যদি ভিডিঅ'টো চাই ভাল পাইছে তেতিয়াহ'লে কি কৰিব নেৰি কৈ দিয়া, এইফালে কৈ দিয়া, হেল্ল' কি কৰিব কৈ দিয়া। যদি ভিডিঅ'টো ভাল পাইছে তে কি কৰিব, যদি ভিডিঅ'টো ভাল লাগিছে লাইক কমেন্ট সাবস্ক্রাইব কৰি দিব আৰু শেয়ার কৰি দিব আৰু লগতে কাষতে থকা বেল আইকনটো টিপি দিব। ধন্যবাদ, বাই বাই।